নমস্কাৰ, আপুনি জানেনে আমি যে ডেইলি লাইফৰ ইউজ কৰো অ'কে, এই অ'কে শব্দটোৰ ফুল ফৰ্ম কি? আৰু আপুনি জানেনে এইটো হৈছে আমাৰ পৃথিৱীৰ ভিতৰতে আটাইতকৈ সৰু কুকুৰ আৰু ইয়াৰ দৈৰ্ঘ্য হৈছে অনলি 15 centimeters। আজি আপুনি এইটোৰ ভিতৰত এনেকুৱা কিছুমান ইনফৰমেশ্যন পাব ন, আপোনাৰ মুখেৰে কেৱল মাত্ৰ এটাই শব্দ ওলাব, ৱাও, কি ফেক্ট জনালা তুমি পলাশ, ৱাও। ইনফো নাম্বাৰ ওৱান, আমাৰ কলেজবোৰত যিধৰণে কনফাৰেন্স হয় ন, মানে যিকোনো এখন মিটিং হয়, ঠিক তেনেধৰণে এখন কনফাৰেন্স আছে আৰু সেই কনফাৰেন্সখনৰ নাম হৈছে দ্য বৰিং কনফাৰেন্স। এতিয়া সেই বৰিং কনফাৰেন্সখনৰ ফেক্টটো এইটোৱে যে সেই কনফাৰেন্সখনত মানে বৰিং হ'ব লগাকৈ কথা ক'ব লাগে, মানে এনেকুৱা এনেকুৱা টপিকৰ ওপৰত মানে পুৰা যিবোৰ টপিক মানে পুৰা বৰিং নিচিনা টপিক হয়, যেনেধৰণে আমাৰ কলেজৰ কোনোবা টিচাৰে লেকচাৰ দিলে যে আমাৰ বৰিং লাগে, ঠিক তেনেকৈ সেই কনফাৰেন্সখনত যিজনে বৰিং লেকচাৰ দিব পাৰিব তেওঁহে মানে উইনাৰ হ'ব, ৱাও। ইনফো নাম্বাৰ টু, এইটো হৈছে আমাৰ পৃথিৱীৰ ভিতৰতে আটাইতকৈ সৰু কুকুৰ আৰু ইয়াৰ নাম হৈছে বেণ্ডি, আৰু এই যিটো বেণ্ডি ডগ, এই বেণ্ডি ডগটোৰ দৈৰ্ঘ্য হৈছে অনলি 15 centimeters, ৱাও। ইনফো নাম্বাৰ ফ'ৰ, টেচিয়াপৰ নামৰ ফিলিপিনছত এখন ৰেষ্টুৰেণ্ট আছে। এতিয়া সেই ৰেষ্টুৰেণ্টখনৰ খাচিয়তটো এইটোৱে যে সেই ৰেষ্টুৰেণ্টখন এনেকুৱা মানে তাত যদি আপোনাৰ কেতিয়াবা এটা কাৰণত আপোনাৰ যদি খং উঠে ন, আপোনাৰ খং উঠাৰ পিছত যিবোৰ বস্তু বাহিনী দলিয়াই ভাঙিবলৈ মন যায়, এতিয়া আপুনি সেই ৰেষ্টুৰেণ্টখনত মানে আপোনাৰ নিজৰ খংটো কমাবৰ কাৰণে তাত যিকোনো এটা বস্তু দলিয়াই মেলি মানে ভাঙিব পাৰিব আৰু সেইটো তাত এলাও আছে। এতিয়া কথাটো হ'ল, আপোনাৰ যদি যিকোনো এটা বস্তুৰ ওপৰত খং উঠিলে বস্তু বাহিনী দলিয়াই, তেনেহ'লে আপুনি সেই ৰেষ্টুৰেণ্টখনত যাওক, বিন্দাছ যিকোনো এটা বস্তু দলিয়াওক আৰু তাৰ ফাইন ভৰি পিনে আৰামছে গুচি আহক, ৱাও, কিয়া গজব কা ৰেষ্টুৰেণ্ট হে ইয়াৰ। ইনফো নাম্বাৰ ফাইভ, আমি যে ডেইলি লাইফত ইউজ কৰোঁ অ'কে অ'কে, মানে কোনোবা এজন মানুহে আমাক ক'লে অ'কে হ'ব দিয়া, নতুবা মেছেজতো যে আমি ইউজ কৰোঁ অ'কে। এতিয়া কথাটো হ'ল অ'কে, অ'কে ফুল ফৰ্ম আপুনি কি জানেনে, অ'কে ফুল ফৰ্ম হৈছে অল কাৰেক্ট। এতিয়া হয়তো আপুনি ভাবিছে অল কাৰেক্ট বুলি ক'লে দেখোন এ চি অল কাৰেক্ট এনেধৰণে হ'ব, কিন্তু এইটোৱেতো ইয়াৰ ৰহস্য। পোনপ্ৰথমতে অল কাৰেক্টটো এ চি এনেধৰণে আছিলে, কিন্তু পিছলৈ মিছ স্পেলিঙৰ বাবে আজিলৈকে সেইটো ক্ৰমবিকাশ হৈ হৈ এ চিটো অল কাৰেক্টটো অ'কে অল কাৰেক্ট এনেকুৱা হৈ থাকিলে, ৱাও। ইনফো নাম্বাৰ ছিক্স, যিটো জেলি ফিছ ন, যিটো সাগৰত পোৱা যায় জেলি ফিছ, এই জেলি ফিছটোৰ আচৰিত কথা এইটোৱে যে সেই জেলি ফিছটোৰ 98% কেৱল পানীয়ে গঠিত সেই জেলি ফিছটো, আৰু বাকী 2% কোষেৰে গঠিত। এতিয়া যদি আমি সাগৰৰ পৰা জেলি ফিছটো বামলৈ লৈ আনো তেনেহ'লে এক ছেকেণ্ডৰ ভিতৰত সেইটো বতাহৰ লগত মিলি নাইকিয়া হৈ যাব। ইনফো নাম্বাৰ ছেভেন, 1 + 1 = 2, একে একে দুই। এতিয়া কথাটো হ'ল, এইটো যিটো অংক একে একে দুই, এই অংকটো প্ৰিন্সিপিয়া মেথমেটিকা নামৰ এখন বুক আছে, এখন কিতাপ আছে, আৰু সেই কিতাপখনত 162 পেজত কেৱল একে একে দুই যে হয় এইটো কথাকে প্ৰুফ কৰি থৈ দিয়া আছে। ভাবি চাওক কি আছো, একে একে দুই, আমি এইটো সকলোৱে জানো, আৰু এই একে একে দুই এইটোকে প্ৰুফ কৰিবৰ কাৰণে প্ৰিন্সিপিয়া মেথমেটিকা নামৰ বুকখনত 162 পেজত মানে একে একে দুইটো প্ৰুফ কৰি থৈ দিয়া আছে, মানে একে একে দুইটো এনেধৰণে হয়, ৱাও। ইনফো নাম্বাৰ এইট, পৃথিৱীৰ ভিতৰতে আটাইতকৈ ওখ শৃংগ মাউণ্ট এভাৰেষ্ট। এতিয়া কথাটো হ'ল, মাউণ্ট এভাৰেষ্ট 2015 যেতিয়া নেকি নেপালত এটা ডাঙৰ আৰ্থকুইক আহিছিল, মানে এটা ডাঙৰ ভূমিকম্প হৈছিল, ঠিক তেতিয়া মাউণ্ট এভাৰেষ্ট মানে যিমান ওখ আছিল ওখতকৈ 1 inch তললৈ মাটি তললৈ সোমাই গৈছিল, ৱাও, ইমানেই ডাঙৰ এটা আৰ্থকুইক আহিছিল। ইনফো নাম্বাৰ নাইন, পংঘৰ নামৰ এটা হৰিণা আছে আৰু সেই হৰিণাটোৰ যিটো চকু, চকুটো আমাৰ মানুহৰ তুলনাত মানে 10 times অধিক শক্তিশালী হয়, আৰু সেই জীৱটো চকু ইমানেই শক্তিশালী যে আমাৰ পৃথিৱীৰ পৰা লাখ লাখ কিলোমিটাৰ আঁতৰত থকা শনি গ্ৰহৰ ৰিংটো মানে সেই জীৱটোৱে বিন্দাছ দেখিব পাৰে, আৰু আমি চাবলৈ হ'লে কি লাগিব, টেলিস্কোপ। ইনফো নাম্বাৰ টেন, ইনফো নাম্বাৰ টেনৰ লগতে আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰক, আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যনত প্লিজ ক্লিক কৰি দিব, যাতে মই যেতিয়া এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' ইউটিউবত আপলোড দিম আপুনি অধিক সোনকালে পাই যায়। ইনফো নাম্বাৰ টেন, স্কপিয়া ভেনম নামৰ বিচ্ছুৰ এবিধ পয়জন আছে, মানে যিটো বিচ্ছু মানে যি নেকি মানুহক কাটি দিলে মানুহজন যি নাথাকে একদম মৃত্যু হৈ যায়, সেই যিটো বিচ্ছু, সেই বিচ্ছুৰ যিটো পয়জন, সেই পয়জনটো কোৱা হয় স্কপিয়া ভেনম। এতিয়া সেই বিচ্ছুৰ যিটো পয়জন, সেই পয়জনখিনিৰ দাম কিমান আপুনি জানেনে, আৰু সেই বিচ্ছুবিধৰ 1 liter পয়জনৰ দাম হৈছে 273 কোটি। ইনফো নাম্বাৰ 11, আমি যে ৰাতি শুওঁ, আপুনি এনে ভাবি চাইছেনে আমি ৰাতিয়ে কিয় শুওঁ, আমিতো দিনতো শুব পাৰোঁ ন, ধৰা কিছুলৈকে দিনত শুৱে, কিন্তু আমাৰ প্ৰায় মানুহে জেনেৰেলি ৰাতি শুৱে। এতিয়া কথাটো হ'ল, আমি ৰাতিয়ে কিয় শুওঁ, আচলতে আজিৰ পৰা 400 বছৰ আগতে মানুহবোৰে আধা আধা হৈছিলে, মানে দিনত 4 ঘণ্টা হৈছিলে, তাৰপিছত কাম কৰিছিলে, তাৰপৰা আকৌ ৰাতি 4 ঘণ্টা হৈছিলে, আকৌ কাম কৰিছিলে, আকৌ পিছ মানে পিছদিনাখনি তেনেকৈ হৈছিলে, মানে দিনত 4 ঘণ্টা ৰাতি 4 ঘণ্টা। তাৰপিছত কি হ'ল, মানুহবোৰে যিটো ৰাতি হোৱাৰ প্ৰক্ৰিয়া, ৰাতি হোৱাৰ প্ৰক্ৰিয়াটো ভাল পাবলৈ ল'লে, অৰ্থাৎ ৰাতিটো কোনো ধৰণে হাই হোলা নহয়, সেইটো কাৰণে ৰাতি হোৱা প্ৰক্ৰিয়াটো ভাল পাবলৈ ল'লে, আৰু তাৰপিছত কমৰিকা ঘটি ঘটি মানুহে ৰাতি হোৱাৰ যিটো প্ৰক্ৰিয়া সেইটো প্ৰচলন কৰিবলৈ ল'লে, আৰু বৰ্তমান আমি সেইটো প্ৰক্ৰিয়াই চলাই আহিছোঁ। ধন্যবাদ ভিডিঅ' চাবলৈ।